हेलो फ्रेंड्स, আজি মই আহিছোঁ তেজপুৰৰ অগ্নিগড়লৈ। তো আপোনালোককো দেখাম আৰু ইয়াৰ বিষয়ে কম বুলি ভাবিছোঁ। তেনেহলে বলক ভিডিওটো আৰম্ভ কৰোঁ। ৰ'ব টিকেটটো হৌ তাত কাটি আহোঁ, তাৰ পিছত আমি ভিতৰলৈ সোমাই যাম। ইয়াতে প্ৰথমে টিকেটটো কাটি লওঁ। টিকেটৰ দাম হ'ল 30 টকা এজনৰ, আৰু চাইল্ডৰ কাৰণে বাচ্চাৰ কাৰণে ফ্ৰী আছে। তো আমাৰ দুজনৰ কাৰণে দুটা টিকেট কাটিলোঁ। এতিয়া আমি পাৰ্কৰ ভিতৰত গৈ আছোঁ। কেইটকা পাৰ্কিং ফিজ? 10 টকা। টিকেট কাটিলোঁ, এয়া পাৰ্কিং ফিজ দিলোঁ, বাইক ৰখাই থৈছোঁ। তো এতিয়া আমি অগ্নিগড়ৰ ভিতৰলৈ সোমাই যাম। তেতিয়াহ'লে আহকচোন ভিতৰত কি আছে চাওঁ। তেজপুৰৰ বান ৰজাই তেওঁৰ কন্যা উষাক সুৰক্ষিত কৰি ৰাখিবৰ বাবে এই গড়টো নিৰ্মাণ কৰিছিল। ইয়াত উষাৰ কাৰেং আছিল। উষাৰ প্ৰেমিক অনিৰুদ্ধক ইয়াতেই বন্দী কৰি ৰাখিছিল বুলি বিশ্বাস কৰা হয়। দৰাচলতে এই সৰু টিলাটোক অগ্নিগড় বোলা হৈছে যদিও প্ৰকৃতাৰ্থত সমগ্ৰ নগৰখনেই অগ্নিগড় আছিল বুলি এক জনবিশ্বাস আছে। তদুপৰি অনিৰুদ্ধক উদ্ধাৰ কৰিবলৈ শ্ৰীকৃষ্ণই সৈন্য বাহিনীৰ সৈতে যুদ্ধযাত্ৰা কৰি আহি শোণিতপুৰত প্ৰৱেশ কৰে, আৰু বানৰ নগৰ আছিল এই শোণিতপুৰখন। আৰু শোণিতপুৰৰ চাৰিওদিশে অগ্নিৰ বেৰ দেখি বিস্ময় মানিছিল শ্ৰীকৃষ্ণই, আৰু নগৰত প্ৰৱেশ কৰাৰ কোনো ৰাস্তা দেখা পোৱা নাছিল। অৱশেষত গৰুড়ৰ দ্বাৰা অগ্নি নিৰ্বাপন কৰিহে নগৰত প্ৰৱেশ কৰিছিল বুলি মহাভাৰতৰ হৰিবংশৰ বিষ্ণু পৰ্বতত উল্লেখ আছে। চাওক, তথাপি ইয়াতে মানুহ আহিছে, বৰষুণ দিছে যদিও। আৰু এই অগ্নিগড়টো সংৰক্ষণ কৰা হয় সংৰক্ষণৰ বাবে 1928 চনত সেই সময়ৰ তেজপুৰৰ পৌৰপতি পদ্মনাথ গোহাঁই বৰুৱাই ব্ৰহ্মপুত্ৰৰ পাৰত থকা এই টিলাটোত এখন উদ্যান প্ৰতিষ্ঠা কৰে, আৰু বৰ্তমান তেজপুৰ পাৰিপাৰ্শ্বিক সমিতিৰ তত্ত্বাৱধানত এই উদ্যানখন পৰিচালনা কৰি থকা হৈছে। তো চাওক কি ধুনীয়া একদম সেউজীয়া পৰিৱেশ। সৌখন মহাবাহু ব্ৰহ্মপুত্ৰ, ইয়াৰ পৰা ধুনীয়াকৈ দেখা পায়। আমি ওপৰত উঠিম, ওপৰত আৰু বৰ ধুনীয়াকৈ দেখা পোৱা যাব গোটেই ভিউটো। ইয়াৰ পৰা ভোমোৰাগুৰি ব্ৰিজখনো দেখা পায়। তো মই আপোনালোকক দেখাব চেষ্টা কৰিম। ইয়াতে সৰু ল'ৰা ছোৱালীয়ে খেলিব পৰাকৈ কিছুমান খেলা সামগ্ৰীও আছে। এয়া দেখিছেনে, সৰু ল'ৰা ছোৱালীয়ে খেলাৰ জেগাত ডাঙৰ মানুহে কেনেদৰে ইয়াত খেলি আছে। এইবোৰ বস্তু আচলতে সচেতনতা লাগে মানুহৰ, যে যোনটো সৰু পোৱালীৰ বস্তু তাত উঠিলেতো বেয়া হ'বই। এইবোৰ বস্তু এয়া দেখিছে ডাঙৰ মানুহে কেনেকৈ তাত হেৰি কৰি আছে, যিবোৰ সৰু পোৱালীৰ খেলা বস্তু হয়। তো এইবোৰ এইকাৰণেই বেয়া হয়, আচলতে আমাৰ কোনো সজাগ নাই, সচেতনতা নাই। লাহে ওপৰলৈ উঠি আহিছোঁ, একদম টপ লেভেলত আমি উঠি আহিলোঁ। তো ইয়াত এটা চাংঘৰ আছে। তো এইটোত উঠিম আমি, এইটো আপোনালোকে দেখা পাইছে। এই চাংখনত উঠিম আমি। উঠিলে আপোনাৰ ইয়াৰ পৰা ভোমোৰাগুৰি ব্ৰিজখন দেখা পাম, আৰু গোটেই তেজপুৰৰ পৰিৱেশটো বৰ ধুনীয়াকৈ দেখা পোৱা যায়। আহকচোন ওপৰত উঠি চাওঁ। কিবা খালে ইয়াতে কিনি খাবও পাৰিব। ইয়াতে বাকী তলত আছে, আৰু ওপৰত কিবা খাব মন গ'লে খাব পাৰিব। তো আমি উঠি আছোঁ ওপৰত। ভাগৰ লাগে ওপৰত উঠিলে। চিৰিটো অলপ ঠেক হৈছে, তো উঠোঁতে সাৱধানে উঠিব লাগিব। চন্দ্ৰী চাবা, লাহে যাবা। ওপৰত আহি পালোঁ।
বঢ়িয়া লাগিছে, মজা। ইয়াৰ পৰা ব্ৰহ্মপুত্ৰখন খুব ধুনীয়াকৈ দেখা পোৱা যায়। আৰু এয়া চাওক আপোনালোকে তেজপুৰ নগৰী, আটাইতকৈ পৰিষ্কাৰ চহৰ বুলি কোৱা হয়। আৰু সৌখন দূৰত দেখিছে যে ঔখনেই হ'ল কোমোৰাগুৰি দলং। তো ইয়াৰ পৰা চিনাৰীটো খুব ধুনীয়া লাগিছে, একদম মজা চাবৰ কাৰণে। এয়া চিত্ৰলেখাই উষাৰ সপোনৰ কোঁৱৰ অনিৰুদ্ধক অংকন কৰি তেওঁক দেখাই আছিল। হোৱা চাওক, ইয়াতে উষা আৰু অনিৰুদ্ধৰ গন্ধৰ্ব বিবাহ সম্পন্নৰ এটি প্ৰতিমূৰ্তি বনাই থোৱা আছে। গন্ধৰ্ব বিবাহ হৈছে কোনো আনুষ্ঠানিকতা অবিহনে পৰস্পৰৰ সন্মতিত হোৱা বিবাহ, অৰ্থাৎ গোপনে হোৱা বিবাহ। উষা আছিল বান ৰজাৰ জীয়ৰী, আৰু বান ৰজাই জীয়ৰী উষাক সুৰক্ষিত কৰি ৰাখিবৰ কাৰণে তেজপুৰত অগ্নিগড় বন্ধাইছিল। পাছলৈ উষাই শ্ৰীকৃষ্ণৰ নাতি অনিৰুদ্ধৰ প্ৰেমত পৰিছিল আৰু সখী চিত্ৰলেখাৰ সহযোগত অনিৰুদ্ধক অগ্নিগড়লৈ গোপনে আনি গন্ধৰ্ব বিবাহ কৰাইছিল। সেই প্ৰেম যুগমীয়া আৰু নান্দনিক। অগ্নিগড়ত অনিৰুদ্ধৰ প্ৰৱেশ আৰু অনিৰুদ্ধৰ বিষয়ে জানিব পাৰি বান ৰজাই তেওঁক বন্দী কৰি ৰাখে আৰু অত্যাচাৰ চলায়। এই কথা শুনি শ্ৰীকৃষ্ণই মথুৰাৰ পৰা আহি অনিৰুদ্ধক উদ্ধাৰৰ বাবে বানৰ বিৰুদ্ধে যুদ্ধ ঘোষণা কৰে। বান ৰজাই তেওঁক সহায় কৰিবৰ বাবে শিৱক স্তুতি কৰে আৰু শিৱই আহি শ্ৰীকৃষ্ণৰ বিৰুদ্ধে যুদ্ধত লিপ্ত হয়। সেয়াই ঐতিহাসিক হৰিহৰৰ যুদ্ধ, আৰু এয়া তাৰে স্মৃতিত বনাই থোৱা হৈছে। এফালে আছে শিৱ, আৰু বান ৰজা শিৱভক্ত আছিল, আৰু এফালে আছে শ্ৰীকৃষ্ণ। শেষত ব্ৰহ্মা আহিলে আৰু তেওঁলোকে দুয়োকে অনুৰোধ কৰিলে, আৰু তেওঁৰ অনুৰোধ মৰ্মে যুদ্ধখনৰ সমাপ্ত হ'ল। খুব ধুনীয়াকৈ ৰাখিছে পাৰ্কখন, আৰু বেংচতা বুলি কোৱা হয়। তো তাৰ তলত বহি জিৰণি ল'ব পাৰে। দুটা ভেকুলীও আছে তাতে। আমি এতিয়া তললৈ যাম, আৰু আপোনালোকে যদি আমাৰ ভিডিঅ'বোৰ চাই ভাল পাইছে তেতিয়াহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, লাইক কৰি দিব। আপোনালোকৰ মৰম আশীৰ্বাদে আমাক আগুৱাই যোৱাত সহায় কৰিব। আৰু হোৱা দেখিছে তলত আমি নামি আহিছোঁ ওপৰৰ পৰা, আৰু লাহে লাহে তললৈ যাম। এয়া শিৱৰ প্ৰতিমূৰ্তি ইয়াতে বনাই থৈ দিছে, খুব ধুনীয়া লাগিছে। কৈলাশ পৰ্বতত বহি থকাৰ নিচিনা। যিহেতু বান ৰজা শিৱভক্ত আছিল, গতিকে তেজপুৰখন চাবলৈ গ'লে মহাভৈৰৱে হওক বা অগ্নিগড়ে হওক বিভিন্ন ধৰণৰ শিৱৰ আৰাধনা বেছিকৈ দেখা পোৱা যায়। আজিলৈ ভিডিঅ'টো ইয়াতে শেষ কৰিব বিচাৰিছোঁ। আগলৈ লগ পোৱাৰ আশাৰে ধন্যবাদ।